আমি দুজনী নহয় পাঁচজনী আছো। 20 ফেব্ৰুৱাৰীত উভতি যাম ঘৰলৈ। সোমবাৰৰ পৰা নিৰুদ্দেশ হৈ থকা মৰিয়নীৰ 2 ছাত্ৰীৰ এগৰাকীয়ে নিজ ঘৰলৈ ফোন কৰি জনাইছে এই বাৰ্তা। ছাত্ৰী দুগৰাকীৰ লগত আন 3গৰাকী যুৱতীও বাংগালোৰলৈ যোৱাৰ কথা প্ৰকাশ কৰিছে অনুষ্কা কোচে। সংবাদ মাধ্যমত বাতৰি ওলোৱাক লৈ ক্ষোভ 2 ছাত্ৰীৰ। ছাত্ৰী দুগৰাকীৰ নিৰুদ্দেশক লৈ প্ৰথমে আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছিল পৰিয়ালৰ লোকে। সংবাদ মাধ্যমত বাতৰি প্ৰকাশৰ পিছতে তৎপৰতা গ্ৰহণ কৰিছে আৰক্ষীয়ে। বাংগালোৰ আৰক্ষীৰে যোগাযোগ কৰিছে অসম আৰক্ষীয়ে, প্ৰেৰণ কৰিছে সবিশেষ তথ্য। আনহাতে ছাত্ৰী দুগৰাকীক বাংগালোৰলৈ পঠোৱাত সহায় কৰা এগৰাকী যুৱতীৰ নাম পোহৰলৈ আহিছে। পিত্ৰিছাৰ ৰে নামৰ যুৱতীগৰাকীয়ে কৰিছিল সহায়। সিহঁতি মোক মৰিয়নীৰ পৰা ফটো মাৰিবলৈ যাম বুলিকে লৈ গ'ল। তাৰপিছত 3টা ল'ৰা আহিছিলে, 3টা ল'ৰাৰ হাতৰহে চিনাকি, মোৰ চিনাকি নহয়। মই অকল জাষ্ট গৈছিলোঁ সেই লগত ফটো মাৰিব বুলিকে। কিন্তু তাৰপিছত গৈ পিনে মৌচুম বুলি ল'ৰাটোৱে হোমষ্টেত এনেকৈ বুক কৰি মানে ৰুম ল'লে। তাৰপিছত ৰুম লোৱাৰ পিছত মইতো সিহঁতি গম নাপাওঁ। তাত গৈ পিনে মই ভিতৰত গৈ পিনে কান্দিছোঁ, তহঁতি যে ৰুম লৈছ সেইটো বেয়া কথা নহয়, মই নাথাকোঁ, তহঁতি থাকিলে থাক, মই নাথাকোঁ। কিন্তু এজনৰ নাম মৌচুম আৰু তৰুণ আৰু অৰ্পিত বুলি আছিলে। কাৰ বয়ফ্ৰেণ্ড হয় সেইকেইজন? অনুষ্কাৰ বয়ফ্ৰেণ্ড মৌচুম আছিলে আৰু অৰ্পিত গায়ত্ৰী বয়ফ্ৰেণ্ড আছিলে। যুৱতীগৰাকীয়ে আৰক্ষীক দিছে ভাবুকি, ঘৰলৈ আৰক্ষী আহিলে মই আত্মহত্যা কৰিম। সন্দেহ কৰা হৈছে সমগ্ৰ ঘটনাত জড়িত হৈ আছে কোনো শক্তিশালী চক্ৰ। বিকিবলৈ ল'ৰাটো কনফাৰেঞ্চ 3টা কথা পাতি আছিলে, সিহঁতি 3টা কথা পাতি আছিলে। মোৰ আগত কয় কিন্তু নকয়, মই মাহঁতক কৈ দিওঁ বুলিকে সোমবাৰে। তাৰপিছত বিকিয়ে ক'লে যে তহঁতি গুৱাহাটীলৈকে যি ট্ৰেইন আছে চব ট্ৰেইনলৈকে গুচি আহ। তাৰপিছত মই সেইফালে মেনেজ কৰি লওঁ, সিমানটো ক'লে। নকছাৰীৰ পৰা জ্যোতিৰ্ময় গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আমি দুজনী নহয় পাঁচজনী আছো। 20 ফেব্ৰুৱাৰীত উভতি যাম ঘৰলৈ। সোমবাৰৰ পৰা নিৰুদ্দেশ হৈ থকা মৰিয়নীৰ 2 ছাত্ৰীৰ এগৰাকীয়ে নিজ ঘৰলৈ ফোন কৰি জনাইছে এই বাৰ্তা। ছাত্ৰী দুগৰাকীৰ লগত আন 3গৰাকী যুৱতীও বাংগালোৰলৈ যোৱাৰ কথা প্ৰকাশ কৰিছে অনুষ্কা কোচে। সংবাদ মাধ্যমত বাতৰি ওলোৱাক লৈ ক্ষোভ 2 ছাত্ৰীৰ। ছাত্ৰী দুগৰাকীৰ নিৰুদ্দেশক লৈ প্ৰথমে আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছিল পৰিয়ালৰ লোকে। সংবাদ মাধ্যমত বাতৰি প্ৰকাশৰ পিছতে তৎপৰতা গ্ৰহণ কৰিছে আৰক্ষীয়ে। বাংগালোৰ আৰক্ষীৰে যোগাযোগ কৰিছে অসম আৰক্ষীয়ে, প্ৰেৰণ কৰিছে সবিশেষ তথ্য। আনহাতে ছাত্ৰী দুগৰাকীক বাংগালোৰলৈ পঠোৱাত সহায় কৰা এগৰাকী যুৱতীৰ নাম পোহৰলৈ আহিছে। পিত্ৰিছাৰ ৰে নামৰ যুৱতীগৰাকীয়ে কৰিছিল সহায়। সিহঁতি মোক মৰিয়নীৰ পৰা ফটো মাৰিবলৈ যাম বুলিকে লৈ গ'ল। তাৰপিছত 3টা ল'ৰা আহিছিলে, 3টা ল'ৰাৰ হাতৰহে চিনাকি, মোৰ চিনাকি নহয়। মই অকল জাষ্ট গৈছিলোঁ সেই লগত ফটো মাৰিব বুলিকে। কিন্তু তাৰপিছত গৈ পিনে মৌচুম বুলি ল'ৰাটোৱে হোমষ্টেত এনেকৈ বুক কৰি মানে ৰুম ল'লে। তাৰপিছত ৰুম লোৱাৰ পিছত মইতো সিহঁতি গম নাপাওঁ। তাত গৈ পিনে মই ভিতৰত গৈ পিনে কান্দিছোঁ, তহঁতি যে ৰুম লৈছ সেইটো বেয়া কথা নহয়, মই নাথাকোঁ, তহঁতি থাকিলে থাক, মই নাথাকোঁ। কিন্তু এজনৰ নাম মৌচুম আৰু তৰুণ আৰু অৰ্পিত বুলি আছিলে। কাৰ বয়ফ্ৰেণ্ড হয় সেইকেইজন? অনুষ্কাৰ বয়ফ্ৰেণ্ড মৌচুম আছিলে আৰু অৰ্পিত গায়ত্ৰী বয়ফ্ৰেণ্ড আছিলে। যুৱতীগৰাকীয়ে আৰক্ষীক দিছে ভাবুকি, ঘৰলৈ আৰক্ষী আহিলে মই আত্মহত্যা কৰিম। সন্দেহ কৰা হৈছে সমগ্ৰ ঘটনাত জড়িত হৈ আছে কোনো শক্তিশালী চক্ৰ। বিকিবলৈ ল'ৰাটো কনফাৰেঞ্চ 3টা কথা পাতি আছিলে, সিহঁতি 3টা কথা পাতি আছিলে। মোৰ আগত কয় কিন্তু নকয়, মই মাহঁতক কৈ দিওঁ বুলিকে সোমবাৰে। তাৰপিছত বিকিয়ে ক'লে যে তহঁতি গুৱাহাটীলৈকে যি ট্ৰেইন আছে চব ট্ৰেইনলৈকে গুচি আহ। তাৰপিছত মই সেইফালে মেনেজ কৰি লওঁ, সিমানটো ক'লে। নকছাৰীৰ পৰা জ্যোতিৰ্ময় গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।